আমাৰ একচুৱালি দুদিনীয়া কাৰ্যসূচীৰে 8-9 মে আমাৰ ৰংমন আঞ্চলিক বিহুৰ আপোনাৰ দশম সংখ্যক বিহু 13খন গাঁৱৰ আপোনাৰ সমন্বয়ৰ এটা একতাৰে আমি আঞ্চলিক বিহুটি উদযাপন কৰিছোঁ আৰু সকলো ৰাইজে আমাক সহায় সহযোগিতা কৰিছে বিশেষ ব্যৱসায়ী সকলো আছে আমাক সহায় সহযোগিতা কৰা আৰু বিশেষকৈ আমাৰ নিচিনা এটা ইমান গাঁৱৰ ভিতৰুৱা অঞ্চলৰ এনেকুৱা এখন বিহুৰ মানে বিশেষকৈ উদযাপন কৰাত অলপ কষ্ট হয় তথাপিও ৰাইজে যিটো সহায় সহযোগিতা আগবঢ়াইছে তাৰ বাবে আমি ৰংমন আঞ্চলিক বিহুৰ দশম সংখ্যক উদযাপন কমিটি আমি বহুত গৌৰৱান্বিত ৰাইজৰ সহযোগিতাৰে আমাক বহুত উৎসাহ কৰিছে প্ৰথম দিনা আমাৰ বিশেষকৈ প্ৰথমখিনিটো সকলোৰে একেই থাকে চাফাই অভিযান পতাকা উত্তোলন বিশেষ কাৰ্যসূচী হিচাপে সন্ধিয়া 6 বজাৰ পৰা আমাৰ সৰু বিহুতি প্ৰতিযোগিতা হ'ল প্ৰায় 30-35 গৰাকীমান সৰু বিহুতি হৈছে তাৰপিছত আমাৰ টকা বিহু হ'ল তাত প্ৰায় 40-45 গৰাকীমান আমাৰ টকা বিহু দল হৈছে তাৰপিছত আপোনাৰ আমাৰ বৰ বিহুতি হ'ল তাতো আপোনাৰ 15-20 গৰাকীমান হৈছে হুঁচৰিও তেনেকৈ আপোনাৰ 15-20টামান হ'ল এনেকৈ আমাৰ আজি প্ৰথম দিনৰ কাৰ্যসূচী সমাপ্ত হৈছে বহুত দৰ্শকৰ বহুত বিপুল সঁহাৰি পাইছোঁ যিহেতু আমাৰ এই 13খন গাঁৱৰ যি সকলো ৰাইজে আমাক সহযোগিতা কৰি আমাৰ বিহুটি উপভোগ কৰিছে বহুত বুলি ক'লে আমাৰ বিশেষ তেনেকৈ আমাৰ দ্বিতীয় দিনাৰ সন্ধিয়া মানে কি প্ৰথম পুৱাৰ আপোনাৰ অলপ আছে চাফাই অভিযান কিবাকিবি এনেকৈ তাৰপিছত বিশেষকৈ আপোনাৰ সন্ধিয়াৰ পৰা আৰম্ভ হ'ব সন্ধিয়া আপোনাৰ সম্বৰ্ধনা অনুষ্ঠান আছে আমাৰ দাতাসকলৰ আমাৰ সন্মানীয় দাতাসকলৰ সম্বৰ্ধনা অনুষ্ঠান আছে আৰু আপোনাৰ সাংস্কৃতিক সন্ধিয়া আছে তাৰ আগতে আমাৰ এখনি মূল সভা নিচিনাও অকণমান হ'ব মেইন ডাঙৰীয়া বিশেষকৈ তেওঁ উপস্থিত আৰু সহশিল্পী হিচাপে গৌৰী ৰাজখোৱা আমি আজি দ্বিতীয় দিনা কাৰ্যসূচী যেনেকৈ প্ৰথম দিনা কাৰ্যসূচী আমাক ৰাইজসকলে সহযোগিতা কৰিলে তেনেকৈ দ্বিতীয় দিনা কাৰ্যসূচীও সহযোগিতা কৰি আমাক মানে সুকলমে পৰিচালনা কৰি যাব বুলি আশা ৰাখিছোঁ আমাৰ ৰংমন আঞ্চলিক বিহু সন্মিলনখনে আমি দুদিনলৈকে বৈনাটক কাৰ্যালয়ৰ আয়োজন কৰিছিলোঁ তাতে আজি আমাৰ প্ৰথম দিনা আমাৰ ইতিমধ্যে আমাৰ শেষ হৈছে প্ৰথম দিনা কাৰ্যসূচী আমাৰ প্ৰথমতে আমাৰ চাফাই অভিযান আছিলে 7টা বজাত নেক্সট আছিলে আমাৰ 9:30 আছিলে আমাৰ শ্বহীদ তৰ্পণ তাৰপিছতে আমাৰ আছিলে গধূলি সন্ধিয়া প্ৰায় 6 বজাৰ লগে লগে আমাৰ সৰু বিহুতি প্ৰতিযোগিতা তাৰপিছতে আছিলে আমাৰ টকা বিহু প্ৰতিযোগিতা তাৰপিছতে আমাৰ হুঁচৰি প্ৰতিযোগিতা আছিলে আমাৰ ইতিমধ্যে প্ৰথম দিনৰ কাৰ্যসূচী শেষ হৈছে আৰু নেক্সট কাৰ্যসূচী আমাৰ আজি আছে 9 মে আজি আমাৰ দাতাৰ সম্বোধনা অনুষ্ঠান আছে 6টা বজাত তাৰপিছত আমাৰ গীতৰ শৰাই আছে জনপ্ৰিয় কণ্ঠশিল্পী আমাৰ ৰমেন দানদেৱ গৌৰী ৰাজখোৱা স্থানীয় শিল্পী জ্যোতিকা শইকীয়া দে ডাঙৰীয়ানী সকলো ৰাইজক আমি বিনম্ৰ অনুৰোধ জনাইছোঁ যে আমাৰ অনুষ্ঠানটি